পুনৰ উত্তপ্ত হৈ পৰিছে হাইলাকান্দি জিলাৰ অসম মিজোৰাম আন্তঃৰাজ্যিক সীমান্ত পুনৰ অসমৰ ভূমিত আগ্ৰাসনৰ চেষ্টা চলালে মিজোৰামে হাইলাকান্দি জিলাৰ ঢলচেৰা বিলাইপুৰ এলেকাৰ সুনিলাল তিলাত আগ্ৰাসনৰ চেষ্টা চলাই মিজো দুৰ্বৃত্তই এই এলেকাত চলি থকা পথ নিৰ্মাণৰ কামত বাধা প্ৰদানৰ চেষ্টা কৰে মিজোৰামৰ নাগৰিকে আগ্ৰাসনকাৰীক ৰুধিবলৈ গুলীচালনা কৰিবলগা হয় অসম আৰক্ষীয়ে কিন্তু এতিয়ালৈকে কোনো হতাহতৰ খবৰ অহা নাই বৰ্তমানেও সীমান্তত বিৰাজ কৰিছে উত্তেজনাময় পৰিস্থিতি এই ঘটনাৰ পিছতে তীব্র প্রতিক্রিয়া ব্যক্ত কৰি সীমা সমস্যাৰ দ্রুত সমাধান কৰিবলৈ আহ্বান জনায় অসম জাতীয়তাবাদী যুৱ ছাত্র পৰিষদৰ হাইলাকান্দি জিলাৰ সম্পাদক কবিৰউদ্দিন লস্কৰে মানত দলচৰা বিলাইপুৰ জেটো আমাৰ বৰ্ডাৰ আছে এই বৰ্ডাৰ সমস্যা সমাধান কৰিব লাগে আৰু আমি কৈছিলোঁ অসম জাতীয়তাবাদী যুৱ ছাত্র পৰিষদে এই বৰ্ডাৰৰ স্থায়ী কেম্প নিৰ্মাণ কৰিব লাগে আৰু আমাৰ ইয়াত যেটো ৰাস্তা নিৰ্মাণ কৰিব লাগে অসম চৰকাৰে লৈছে সুনিলাল তিলাত এই রাস্তা নির্মাণ করবর কারণে মেজু আগ্রাসনে যত বাধা দিয়ে সেটা কোনো পর্যায়ে আমি অসম জাতীয়তাবাদী যুব ছাত্র পরিষদে মানি নলো বরাক উপত্যকার রাইজে স্পষ্টভাবে কইছিলে যে যেতিয়ালৈকে অসম মিজোরাম সীমান্ত সমস্যা সমাধান নহব তেতিয়ালৈকে মিজোরামর বিরুদ্ধে মিজোরাম সরকারের বিরুদ্ধে আমার অর্থনৈতিকভাবে অবরোধ অব্যাহত থাকিব কিন্তু সরকারে তেওঁলোকৰ ফেসিসবাদী সিদ্ধান্ত গ্রহণ করে তেওঁলোকে আমার এই অর্থনৈতিক অবরোধ তেওঁলোকে বাঞ্চাল করে উঠায় আজির দিনত আকো অসমীয়া মানুষের উপর অসমৰ ভূমিত মিজো আগ্রাসনের দপ্তপানি চলি আছে সেটো কোনো পর্যায়ে আমি কৈছো মানি লব নোৱাৰো আর সেটো কোনো পর্যায়ে মানি লওয়া নহব দিনজোৰা কাৰ্যসূচীৰে গোলাঘাটত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা পহিলা ভাদৰ দিনাই মুখ্যমন্ত্ৰী উপস্থিত হয় শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰত নামঘৰত সেৱা লোৱাৰ পাছত এক কাৰ্যসূচীত অংশগ্ৰহণ কৰিব তাৰ পাছতে ৰাওনা হ'ব তেওঁ বৰুৱা গাঁৱলৈ বৰুৱা গাঁৱৰ পৰা তেওঁ বীৰাংগনা সাধনী কলাক্ষেত্ৰলৈ গৈ সতী সাধনী প্ৰতিমূৰ্তি উদ্বোধন কৰিব প্ৰতিমূৰ্তি উদ্বোধন কৰি কলাক্ষেত্ৰৰ প্ৰেক্ষাগৃহত এখন পৰ্যালোচনা বৈঠকত অংশগ্ৰহণ কৰিব তাৰপিছতেই গোলাঘাট জিলাৰ বিজেপিৰ নৱনিৰ্মিত মুখ্য কাৰ্যালয় মুকলি কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে জিলাখনত স্থাপন হ'বলগীয়া সতী সাধনী বিশ্ববিদ্যালয় আৰু গোলাঘাট চিকিৎসা মহাবিদ্যালয়ৰ প্ৰস্তাৱিত স্থানো পৰিদৰ্শন কৰিব তেওঁ বিয়লি শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ত স্থাপন কৰা আই চি ইউ কক্ষটো আনুষ্ঠানিকভাৱে মুকলি কৰিব আজি আমি গোলাঘাট জিলাত প্ৰস্তাৱিত মেডিকেল কলেজখনৰ স্থান চূড়ান্ত কৰাৰ বাবে ইচ্ছা কৰিছোঁ স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়াও মোৰ লগত আছে ঠিক সেইধৰণে সতী সাধনী বিশ্ববিদ্যালয়খনৰ যিটো পাৰ্মানেণ্ট কেম্পাছ হ'ব য'ত আমি চৰকাৰে ইতিমধ্যে 50 কোটি টকাৰ আমি অনুদান বাজেটত ঘোষণা কৰিছোঁ সেই পাৰ্মানেণ্ট কেম্পাছটোৰ বিষয়েও আজি আমি সিদ্ধান্ত ল'ম মুখ্যতঃ দুটা ডাঙৰ কাম গোলাঘাট জিলাত অহা কিছুদিনত হ'ব তাৰ বিষয়ে আজি আমি আলোচনা কৰি যোৱাৰ আগতে মই আপোনালোকক কৈ থৈ যাম চাওক 20 তাৰিখৰ ভিতৰত সম্ভৱ নহ'ব 1 তাৰিখলৈকে চেষ্টা কৰিম কাৰণ 20 তাৰিখৰ কাৰণে এইটোৱে সম্ভৱ নহয় গুৱাহাটীত এতিয়াও 200 কেছ সদায় আহি আছে গতিকে জীৱনক লৈ অকণমান আমি সচেতন থাকিব লাগিব প্ৰায়বিলাকে শিথিল কৰি দিয়া হ'ল খালি বাকীখিনি শিথিলতা 1 ছেপ্টেম্বৰত আমি বাইদেউ মই আপোনাক কাব কৰিছোঁ আমাক অলপ সহায় কৰক এগৰাকী দুৰ্ভগীয়া মাতৃৰ বটদ্ৰৱা সমষ্টিৰ বিধায়িকা শিৱামণি বৰালৈ এয়া কাতৰ অনুৰোধ পখিলাখেদা বয়সতে এই কণমানি শিশুটো আক্ৰান্ত হৈছে থেলাচেমিয়া ৰোগত নগাঁও জিলাৰ বটদ্ৰৱা সমষ্টিৰ জাজৰিৰ মনোৱাৰা বেগমৰ একমাত্ৰ সন্তান মুছাব্বিৰ জামান নামৰ 8 বছৰীয়া শিশুটি দীৰ্ঘদিন ধৰি আক্ৰান্ত হৈ আছে এই থেলাচেমিয়া ৰোগত পিতৃহাৰা মুছাব্বিৰ জামান জন্মৰ 7 মাহৰ পিছৰে পৰা এই থেলাচেমিয়া ৰোগত আক্ৰান্ত হৈ আছে প্ৰত্যেক মাহতেই শিশুটিক তেজ প্ৰদান কৰিবলগা হয় কণমানিটিক প্ৰত্যেক মাহতেই তেজ দি আৰোগ্য কৰিব নোৱাৰি এতিয়া ভাগৰি পৰিছে অসহায় মাতৃ কান্দি কান্দি ভাগৰি পৰিছে কণমানিটোৰ দুৰ্ভগীয়া মাতৃ অসহায় মাতৃয়ে বহু ঠাইত চিকিৎসা কৰাৰ পিছতো আৰোগ্য হোৱা নাই শিশুটো উল্লেখযোগ্য যে অসহায় শিশুটিৰ মাতৃয়ে আজিলৈকে কোনো ধৰণৰ চৰকাৰী আঁচনিৰ সাহায্যও লাভ কৰা নাই সেই বটদ্ৰৱা সমষ্টিৰ বিধায়িকা শিৱামণি বৰা আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই ক্ষেত্ৰত সহযোগ বিচাৰিছে তেওঁ উন্নত চিকিৎসাৰ বাবে সহায় কৰিব লাগে বুলি তেওঁ উল্লেখ কৰিছে ভিক্ষা খুজিছে তেওঁ অসমৰ ৰাইজকো সহায়ৰ হাত বিচাৰিছে দুৰ্ভগীয়া মাতৃগৰাকীয়ে কোনো সদাশয় ব্যক্তিয়ে মুজাব্বিৰক আৰ্থিক ক্ষেত্ৰত সহায় কৰিব বিচাৰিলে ইউনাইটেড বেংক অফ ইণ্ডিয়াৰ একাউণ্ট নম্বৰ 205901004311 আৰু IFSC কোডটো হৈছে PUNB 02059920 সহায় কৰিব পাৰে এই একাউণ্ট নম্বৰত ধনৰ বৰঙণি দি আৰু মোবাইল নম্বৰো দিয়া হৈছে 7399
3020 2788। স্বামী অকালতে মৃত্যু হল, মোৰ বাচ্চাটো থেলাচিমিয়া বেমাৰ ভুগি আছে। কিমান বছৰ ধৰি? আজি 8 বছৰ ধৰি ভুগি আছে, জন্ম 7 মাহৰ পাছৰ পৰা। আজি 8 বছৰ হ'ল, প্ৰত্যেক মাহতে তাক ব্লাডৰ প্ৰয়োজন হয়। এতিয়া মই অনুৰোধ কৰোঁ আমাৰ বটদবা সমষ্টি শিৱামণি বৰা বাইদেউক, যদি বাইদেউ সহায় কৰে মোৰ বাচ্চাটো মই বুকুত সদায় পাম। আৰু যদি বাইদেউ যেনেকৈ নহওক, বাইদেউ আপুনি সহায় কৰিব লাগিব, মোৰ বাচ্চাটোক মই কোনো নাই তাৰ বাহিৰে।